অন্তপৰিল 28 বছৰীয়া ৰাজনৈতিক সম্পৰ্কৰ 1996 চনতে ৰাজনৈতিক জীৱনৰ আৰম্ভ কৰা জ্যেষ্ঠ নেতা অশোক শৰ্মাই এৰিলে বিজেপি পূৰ্বে ঘোষণা কৰা অনুসৰি শুকুৰবাৰে সেৱা জনাই বাজপেয়ী ভৱন ত্যাগ অশোক শৰ্মাই অব্যাহতি ল'লে বিজেপিৰ পৰা ত্যাগ কৰিলে খাদ্য শস্য আৰু বৃক্ষৰোপণ নিগমৰ অধ্যক্ষৰ পদ ভাৰতীয় জনতা পাৰ্টিৰ বেয়া দিনত মই যাব ওলোৱা নাই ভাল দিনত মই যাব ওলাইছোঁ মই এই দলটোৰ পৰা আজি কাৰ্যকৰী হোৱাকৈ অব্যাহতি পত্ৰ মই দিলোঁ বন্ধনৰ পৰা মুক্ত অশোক শৰ্মা মই আজি এটা বন্ধনৰ পৰা মুক্ত হ'লোঁ হাতত পদত্যাগ পত্ৰ লৈ শুকুৰবাৰে অকলশৰে শেষৰবাৰ বাবে আহিল অশোক শৰ্মা সদায় নেতা কৰ্মীয়ে গিজ গিজাই থকা বাজপেয়ী ভৱনৰ শুকুৰবাৰে আছিল বিপৰীত পৰিৱেশ এক নিমাওমাও পৰিৱেশ নাই কোনো শীৰ্ষস্থানীয় নেতাও হাতত লৈ অনা পদত্যাগ পত্ৰখন কাৰ্যালয়ৰ সম্পাদক সুজিত বিশ্বাসৰ হাতত দি ওলাই আহিল অশোক শৰ্মা কাৰ্যালয় চৌহদ আৰু নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীয়ে কৰি গ'ল এটাৰ পাছত আন এটা বিস্ফোৰণ কি কি বিস্ফোৰণ ঘটালে অশোক শৰ্মাই এটাৰ পিছত এটা কৈ মোক বাৰে প্ৰতি যিহেতু অপমান কৰি থাকিল আৰু মই সেই অপমানৰ বা সেই অন্যায়ৰ সুবিচাৰ বিচাৰি মই মাননীয় ৰাজ্যিক সভাপতিলৈ মই পত্ৰ প্ৰেৰণ কৰাৰ পিছতো কোনো ফল নাপালোঁ আজিৰ তাৰিখত আমাৰ দলত কিছুমান এনেকুৱা নেতা সোমাইছে যিয়ে জ্যেষ্ঠজনক সন্মান কৰিব নাজানে বা বিজেপিৰ যি পঞ্চনিষ্ঠা সেই পঞ্চনিষ্ঠাক তেওঁলোকে অৱমাননা কৰি আহিছে মোৰ এই বলিদানে মোৰ দৰে হেজাৰজন জ্যেষ্ঠ কৰ্মীৰ যাতে অপকাৰ নহয় তেওঁলোকে যাতে সন্মান সহকাৰে দলত থাকিব পাৰে তাৰ বাবেহে মই এই পদত্যাগ বা মোৰ অব্যাহতি লৈছোঁ ইফালে অশোক শৰ্মাৰ দল ত্যাগে চেপা উত্তেজনাৰ সৃষ্টি কৰিছে গেৰুৱা শিবিৰত বিশেষকৈ দলৰ জ্যেষ্ঠ তথা পুৰণি নেতাকৰ্মীসকলে সহজভাৱে ল'ব পৰা নাই অশোক শৰ্মাৰ পদত্যাগ দলৰ অন্যতম পুৰণি নেতাগৰাকীৰ পদত্যাগে যে নামনি অসমত বিজেপিৰ সাংগঠনিক ক্ষেত্ৰত প্ৰভাৱ পেলাব সেয়াও মৰ্মে মৰ্মে উপলব্ধি কৰিছে বিজেপিৰ নিষ্ঠাবান কৰ্মীসকলে কিন্তু তৃণমূল কৰ্মীৰ এই শংকা যেন উপলব্ধি কৰিব পৰা নাই দলীয় নেতৃত্বই হয়তো অচিৰেই ইয়াৰ প্ৰভাৱ দেখা যাব বিজেপিৰ ৰাজনীতিত এতিয়াৰে পৰা সলনি হ'ল অশোক শৰ্মাৰ পৰিচয় 9 আগষ্টত কংগ্ৰেছত যোগ দিব অশোক শৰ্মাই আৰম্ভ হ'ব অশোক শৰ্মাৰ ৰাজনীতিৰ দ্বিতীয় ইনিংছ পিছে অশোক শৰ্মাৰ কংগ্ৰেছ গমনে ৰাজ্যৰ ৰাজনীতিত কি প্ৰভাৱ পেলায় সেয়া হ'ব লক্ষণীয় ভুৱন চেতিয়াৰ ৰিপৰ্ট প্ৰাগ নিউজ